নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? ভালনে বাৰু আপোনালোকৰ? আশা কৰোঁ মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ঘৰতে বনাইছোঁ কেক। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাওঁ। এতিয়া মই লৈছোঁ কণী 4টা। কণী 4টা লৈ পিনি মই চচপেনটোত ভাঙি লৈছোঁ। এই কণী 4টা ভঙাৰ পিছত মই চামুচখন দি লৰাই দিছোঁ। ইয়াতে মই লৈছোঁ ডাঙৰ বাটি এটা ময়দা এবাটি। ময়দাখিনি দিয়াৰ পিছত আকৌ মই চামুচখন দি লৰাই লৈছোঁ। এতিয়া ময়দা দিয়া বাটিটোতে মই লৈছোঁ ৰিফাইন তেল অকণমান। এইখিনি মই ইয়াতে ঢালি লৈছোঁ ৰিফাইন তেলখিনি। এতিয়া সেই আকৌ একেটা বাটিতে মই চেনি লৈছোঁ অকণমান। চেনিখিনি দিয়াৰ পিছত আকৌ চামুচখন দি লৰাই ল'ম। এতিয়া লৈছোঁ বেকিং পাউডাৰ এচামুচ। এতিয়া মই হালধীয়া ফুড কালাৰ অকণমান দিছোঁ। মই ভেনিলা অকণমান দি লৈছিলোঁ, কিন্তু সেইটো দেখাবলৈ নোৱাৰিলোঁ আপোনালোকক, কাৰণ ছোৱালীজনী অকণমান কান্দি দিলে যে। এইখিনি মই এতিয়া মিক্সিত ফেটি মেলি আনিলোঁ। এতিয়া মই কাঁহী এখন লৈছোঁ। কাঁহীখনতে তেল অকণমান লগাই লৈছিলোঁ। এতিয়া সেইখিনি ইয়াতে কাঁহীখনতে দি ল'লোঁ। এতিয়া কাঁহীখন অকণমান ঢকঢকাই দিছোঁ সমানকৈ বহিবলৈ, যাতে মাজত ফুটা ফুটা নাথাকে। এতিয়া মই গেছতে চচপেনটোত বালি অলপমান গৰম কৰি থৈছিলোঁ। কাঁহীখন মই ইয়াতে দি ল'লোঁ। দি পিনি ঢাকন লগাই পিনি ইটা চপা দি লৈছোঁ। এতিয়া মই 15 মিনিট পাছত লাঠি এডাল লৈ পিনি চাইছোঁ সিজিছেনে নাই সিজা। এয়া আপোনালোকে চাওকচোন, লাঠিডালত কেক অকণমানো লাগি মেলি অহা নাই। এয়া মোৰ হৈ গ'ল। গেছটো অফ কৰি ল'লোঁ। এতিয়া ট্ৰেখনতে কেকটো উলিয়াই লৈছোঁ। এয়া চাওকচোন, কাঁহীখনত কেক অকণমানো লাগি ধৰা নাই, ইমান ধুনীয়াকৈ ওলাই গ'ল। এয়া মোৰ কেক হৈ গ'ল। এতিয়া সৰু সৰুকৈ কাটি লওঁ মই। আৰু মোৰ এই কেকৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।